নমস্কাৰ প্ৰিয় দৰ্শক, মানসিক অনুশীলন ৱাসিমৰ ফাটে অনুষ্ঠানত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু ষ্টুডিঅ'ৰ মজিয়াত আছোঁ মই ভানু গোহাঁই, আমাৰ লগত আছে মাইণ্ড পাৱাৰ ৱাসিম। নমস্কাৰ। নমস্কাৰ। মাইণ্ড পাৱাৰ ৱাসিম হৈছে এজন চাইক'লজিষ্ট আৰু থেৰাপিষ্ট। তেখেতে বিভিন্ন ধৰণৰ প্ৰতিকাৰ দিয়ে আৰু তেখেতে প্ৰতিকাৰ দিয়া বিষয়সমূহ হৈছে ভয়, যাক আমি ইংৰাজীত ফিয়াৰ বুলি কওঁ, খং, এংগাৰ, হতাশা, ডিপ্ৰেশ্যন, টোপনি নহা, ইনচমেনিয়া, অডিটৰ টিক্টৰ স্মৃতিৰ পৰা মুক্তি, নিগেটিভ পাষ্ট মেমৰিজ, মটিভেশ্যন, ডি এডিকশ্যন ইত্যাদি বিভিন্ন ধৰণে তেখেতে প্ৰতিকাৰ দিয়ে। আৰু তেখেতে বিভিন্ন ধৰণৰ চৰকাৰী বেচৰকাৰী স্কুল, কলেজ, ইউনিভাৰ্চিটি, অফিচ, কাছাৰী, ইণ্ডাষ্ট্ৰী ইত্যাদিসমূহত গৈও প্ৰশিক্ষণ প্ৰদান কৰে। আৰু তেখেতক যদি পাৰ্চনেলি লগ ধৰিব খোজে তেখেতৰ কণ্টেক্ট নাম্বাৰটি হৈছে 9707069112। পুনৰবাৰ জনাইছোঁ, 9707069112। আৰু তেখেতৰ এটি ইউটিউব চেনেল আছে, ইউটিউব চেনেলটি হৈছে মাইণ্ড পাৱাৰ ৱাসিম। যদি ভিডিঅ'সমূহ চাই ভাল পাইছে লাইক কৰিব পাৰে, কমেণ্ট কৰিব পাৰে, শ্বেয়াৰ কৰিব পাৰে আৰু ছাবস্ক্ৰাইব কৰিব পাৰে। প্ৰিয় দৰ্শক, এইখিনিতে আপোনালোকক এটি অনুৰোধ জনাইছোঁ যে ভিডিঅ'টি স্কিপ নকৰিব, সম্পূৰ্ণভাৱে চাওক। সম্পূৰ্ণভাৱে চালেহে গোটেই ভিডিঅ'টোৰ মূল তত্ত্বটো গম পাব। আৰু এইখিনিতে আপোনালোকক জনাইছোঁ যে আপোনালোকে ভিডিঅ'সমূহ লাইক কৰিব, ভিডিঅ'সমূহ লাইক কৰিলে ইউটিউবে হয়তো প্ৰমোট কৰিব, প্ৰমোট কৰিলে আপোনালোকে কি পাব, প্ৰমোট কৰিলে হ'ব যে আপোনালোকৰ দৰে আন দহজনৰ সহায় হ'ব আৰু আন দহজনৰ সহায় হ'লে তেওঁলোকে হয়তো বেলেগক ভিডিঅ'সমূহ চোৱাৰ বিষয়ে ক'ব পাৰিব। আৰু লগতে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰিলে আৰু ছাবস্ক্ৰাইব কৰাৰ লগে লগে বেল আইকনটো প্ৰেছ কৰি দিব, বেল আইকনটো প্ৰেছ কৰি দিলে নতুন নতুন ভিডিঅ'সমূহ পাব আৰু লগতে সোনকালে ভিডিঅ'সমূহ চাব পাৰিব। ৱাসিমদা, হয়, আজিকালি খুবেই শুনা পোৱা যায় যে আইচ বাথ, বা মানুহবোৰে কৈ ফুৰে যে আইচ বাথ ল'ব লাগে, কল্ড শ্বাৱাৰ ল'ব লাগে। মোৰ মনলৈ আহিছে, মানে এই বস্তুটো আগতেতো নাছিলে, এতিয়া খুব নতুনকৈ সঘনাই শুনি থকা হৈছে। মানে কি, মানে আইচ বাথ কিয় ল'ব লাগে বা কল্ড শ্বাৱাৰ আমি কিয় কিহৰ কাৰণে ল'ব লাগে, কি ক্ষেত্ৰত সহায় কৰে মানে? আচ্ছা, মোৰ যিহেতু ফিল্ডটো হ'ল চাইক'লজি, চ' মই চাইক'লজি ৰিলেটেড ক'ম। হয়, কিন্তু ইয়েছ, এতিয়া ইমাৰ্জিং ট্ৰেণ্ড হয়, এইটো চাৰিওফালে আমি শুনিয়ে থাকোঁ যে কল্ড শ্বাৱাৰ ল'ব লাগে, আইচ বাথ ল'ব লাগে। আকৌ কিছুমানৰ আকৌ আইচ বাথৰ কথা ক'লে, নাই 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 মই নোৱাৰো দেই, চৰ্দি লাগি যাব, মোৰ বেমাৰ হ'ব। এতিয়া কথা হ'ল, এই যিটো খুব ট্ৰেণ্ডত থকা যিটো টপিক যে আইচ বাথ, কল্ড শ্বাৱাৰ, মানে আপুনি নৰ্মেল পানী দি, নৰ্মেল ৰুম টেম্পাৰেচাৰত থকা আপুনি পানী দি গা ধুলে, গা ধোৱাৰ পিছত আপুনি খুব ঠাণ্ডা পানী দি শ্বাৱাৰত ঠাণ্ডা পানী লওক, বা আপোনাৰ ৰেফ্ৰিজৰেটৰত আপুনি ঠাণ্ডা পানী আইচ কৰি ৰাখিলে, সেই পানী আপোনাৰ বাকেটত লৈ ল'লে, সেই পানী দি গা ধুলে, মানে কোৱা হৈছে যে এনেকৈ কৰিব লাগে বুলি। এতিয়া এই ক্ষেত্ৰত ইয়াৰ ওপৰত যিখিনি লেটেষ্ট ৰিচাৰ্চ হৈছে সেইটোৱে কি বুলি কয়, সেয়া এইটোৱে দৰ্শাই আছে যে যেতিয়া আমি কল্ড ৱাটাৰ দি, বেছি ঠাণ্ডা পানী দি যেতিয়া গা ধুওঁ, তেতিয়া আমাৰ শৰীৰটো সতেজ হ'বলৈ লয়, কাৰণ তেতিয়া তাৰ যিটো ফাইটিং স্পিৰিট চেলুলাৰ লেভেলত বাঢ়িবলৈ লয়। কাৰণ আমাৰ বডিয়ে তেতিয়া কয় যে ইমান ঠাণ্ডা, মইতো যুঁজিব লাগিব এই ঠাণ্ডাৰ লগত, নহ'লেতো মই জীয়াই নাথাকিম। তো চেলবোৰে তেতিয়া এজন মানে নিজকে ইনফৰ্ম কৰে যে নহয়, বহুত ঠাণ্ডা আহিছে, চাৰিওফালে ঠাণ্ডা আহিছে, চ' এই ঠাণ্ডাত জীয়াই থাকিবলৈ হ'লে নিজকে সতেজ কৰিব লাগিব, নিজকে য়াং কৰিব লাগিব। চ' গতিকে কোৱা হৈছে যে মানুহে যদি আইচ বাথ বা কল্ড শ্বাৱাৰ লয়, তেতিয়া তেখেতৰ শৰীৰটো য়াং হ'বলৈ লয়, তেখেত বায়'লজিকেলি য়াং হ'বলৈ লয়। আচ্ছা, ইয়াৰ লগত আমাৰ চাইক'লজি বা মনোবিজ্ঞানৰ ইয়াৰ লগত কি সম্পৰ্ক, বা ই মনোবৈজ্ঞানিকভাৱে কিবা সহায় সহযোগিতা আগবঢ়াব পাৰে নেকি? ইয়েছ, একৰ্ডিং টু লেটেষ্ট ৰিচাৰ্চটোৰ মতে হ'ল কি, যেতিয়া এজন মানুহৰ হতাশা হয়, কাৰোবাৰ যেতিয়া হতাশা হয়, ডিপ্ৰেশ্যন আহে, নিউৰোকেমিকেল লেভেলত যিটো মানে মস্তিষ্কত যিবিলাক ৰসায়ন থাকে, তাৰ ভিতৰত দুটা ৰসায়নৰ মই ক'ম। এটা ৰসায়ন হ'ল নৰ এড্ৰেনালিন কমিবলৈ লয় আৰু ডোপামিন কমিবলৈ লয়। ডোপামিন বা যিটো মটিভেশ্যন হৰম'ন বা ফ'কাছ হৰম'ন, সেইটো কমিবলৈ লয় আৰু নৰ এড্ৰেনালিন, এইটো কমিবলৈ লয়। এই দুটা হৰম'ন আমাৰ শৰীৰত কমিবলৈ লয়। তেতিয়া আমি যদি কাৰোবাক কওঁ যে ক্লিনিকেলি ডিপ্ৰেছড বা তেখেতৰ ডিপ্ৰেশ্যন হৈছে, কেমিকেলি যদি কথা পাতোঁ, এই দুটা কমিবলৈ লয়। ত
তো যেতিয়া কোনোবা এজন ব্যক্তিয়ে কোল শাওয়ার লয় ঠাণ্ডা পানী দি গা ধুয়ে তেতিয়া কি হয় তেখেতৰ এই যেটো ডোপামিনৰ কথা ক'লো 230% বাঢ়ি যায় য'ত নেকি কয় যে ডিপ্ৰেশ্যন হ'লে ডোপামিন হ্ৰাস হয় কিন্তু যেতিয়া আপুনি কোল বাথ লয় লগে লগে ডোপামিন বাঢ়িবলৈ লয় 100% নহয় 200% নহয় 230% দ্বিতীয়তে এই নৰ এড্ৰেনালিন বুলি যিটো কথা ক'লোঁ সেইটো আপোনাৰ বাঢ়ি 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 বাঢ়িটো 530% য'ত নেকি ডিপ্ৰেশ্যন হ'লেতো কমি যায় সেয়া বাঢ়ি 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 530% পায়গৈ চ' এফালে আপোনাৰ 230% ডোপামিন এফালে 530% নৰ এড্ৰেনালিন বাঢ়িবলৈ লয় তো এই দুটা যেতিয়া আপোনাৰ বাঢ়ে আপোনাৰ ডিপ্ৰেশ্যন হ্ৰাস হ'বলৈ লয় চ' এতিয়া কোৱা হৈছে যে ৰিচাৰ্চৰ মতে হ'ল কি এজন মানুহে যদি কোল বাথ লয় কোল শ্বাৱাৰ লয় তেতিয়াহ'লে তেখেতৰ ইমিউনিটি বুষ্ট হয় এণ্ড মেণ্টেল ষ্ট্ৰেংথ বাঢ়ে ডিপ্ৰেশ্যন লাহে লাহে হ্ৰাস হ'বলৈ লয় শৰীৰটো সতেজ হয় মন সতেজ হ'বলৈ লয় এই ক্ষেত্ৰত আপুনি যদি এজন মানুহক মানে মানে বেছিকৈ ষ্টাডি কৰিব বিচাৰিছে চাব বিচাৰিছে তেখেতৰ নাম হৈছে উইম হফ বুলি এগৰাকী ব্যক্তি আছে তেখেতে মানে হি ইজ এন এণ্ডিউৰেঞ্চ স্পেচিয়েলিষ্ট বা এণ্ডিউৰেঞ্চ এক্সপাৰ্ট বুলি কয় এণ্ডিউৰেঞ্চ যোনে এণ্ডিয়'ৰ কৰে মানে সহ্য কৰে আৰু সহ্য কৰে এণ্ডিউৰেঞ্চ এক্সপাৰ্ট তেখেতৰ ষ্টৰিটো এনেকুৱা আছিলে যে তেখেতৰ ৱাইফ আৰু তেখেতৰ দুটা সন্তান আছিলে তো ৱাইফজনীটো এনেই মোটামুটি বেয়া নাছিলে আৰু দেৱে হেপিলি মেৰিড চব ঠিকে আছিলে কিন্তু মানুহগৰাকীয়ে এদিন এই ডিপ্ৰেশ্যনৰ বশৱৰ্তী হৈ মানুহজনী ছুইচাইড কৰিলে তেখেতে শ্বি কমিটেড ছুইচাইড তো মই সাৰাংশকে কৈছোঁ ষ্টৰিটো তেখেতে ছুইচাইড কৰাৰ পিছত এই মানুহজনে উইম হফ তেখেতে মানে চিন্তা কৰিবলৈ ল'লে যে মোৰ লগত থকা মহিলাগৰাকী যাক মই ইমান মৰম কৰিছিলোঁ ইমান ভাল পাইছিলোঁ ইমান ধুনীয়া সংসাৰ এখন আছিলে হঠাৎ তেখেতক ডিপ্ৰেশ্যনে খাই পেলালে তেখেতে ডিপ্ৰেশ্যনৰ বলি হৈ গ'ল এইটো এইটো আনৰ লগত হ'ব দিব নোৱাৰি বা মোৰ এতিয়া দুটা ল'ৰা আছে মই সিহঁতকো ডাঙৰ কৰিব লাগিব বা মোৰ সংসাৰখনো চলাব লাগিব আৰু মই এই কাল অন্ধকাৰৰ পৰা মই ওলাই আহিব লাগিব মই নিজকো এই এই দুখটোৰ পৰা মুক্ত কৰিব লাগিব তো তেখেতে লাহে লাহে নিজৰ ওপৰত কাম কৰিবলৈ ল'লে এই কাম কৰোঁতে তেখেতে আইচৰ লগত বা ঠাণ্ডা পানীৰ লগত তেখেতৰ এটা মানে কালক্ৰমত আৰু এটা এটা তেখেত হি কেম ইন কণ্টেক্ট উইথ দিছ আইডিয়া আৰু এই যে ঠাণ্ডা পানীৰ দি গা ধুব লাগে বা আইচত যাব লাগে তেখেতে যাবলৈ আৰম্ভ কৰিলে আৰু তেখেতে যিমান এই ক্ষেত্ৰত আগুৱাবলৈ ল'লে যিমান ডিপলি ল'বলৈ আৰম্ভ কৰিলে বস্তুটোক তেখেতে দেখিবলৈ তেখেতৰ লাহে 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 তেখেতৰ ডিপ্ৰেশ্যন নোহোৱা হৈ আহিছে তেখেতৰ যিবিলাক তেখেত যেন সতেজ হৈ আহিছে সজীৱ হৈ আহিছে তেখেত যেন এজন নতুন ব্যক্তি হৈ আহিবলৈ আৰম্ভ কৰিছে তাৰপিছত তেখেতে এই যিটো এণ্ডিউৰেঞ্চ বোলা বস্তুটো হি টুক ইট টু এ ভেৰি ডিফাৰেণ্ট লেভেল বহুত আমি সকলোৱে সেইবিলাক কৰাৰ প্ৰয়োজন নাই কিন্তু তেখেতে এটা বেলেগ লেভেললৈকে লৈ গ'ল তেখেতে ইনফেক্ট তেখেতে কেৱল এটা শ্বৰ্টছ পিন্ধি হাফ পেণ্ট পিন্ধি তেখেতে একদম মানে হেৰি বৰফৰ যিবোৰ পৰ্বত তেনেকুৱাবোৰ তেখেতে বগাইছে আৰু তেখেত কেৱল মাত্ৰ অকলে কৰাই নহয় তেখেতৰ যিসকলে তেখেতৰ পৰা প্ৰশিক্ষণ ল'ব বিচাৰে তেখেতলোককো তেখেতে প্ৰশিক্ষণ দিয়ে উইম হফ আকৌ কৈছোঁ উইম হফ তেখেতে ইনফেক্ট এটা মেথড উলিয়াইছে উইম হফ মেথড অফ ব্ৰিডিং যেনেকৈ আমাৰ প্ৰাণায়ামা আছে ঠিক তেনেকুৱা উইম হফ মেথড অফ ব্ৰিডিং এতিয়া কথা হ'ল যে তেখেতে এই কথাটো কিন্তু কৈছে আৰু তেখেত এই বস্তুখিনি চাইণ্টিফিকেলি টেষ্টেড হয় যিখিনি কথা কৈছোঁ তাত এটা কথা এতিয়া আপুনি শুনা মাত্ৰকে বোলে মই এতিয়াতে মই ঠাণ্ডা পানী দি গা ধুম নহয় আপুনি সেইটো ভুল নকৰিব আজি আমি যিখিনি কথা পাতিছোঁ ইট ইজ এন এডুকেশ্যনেল ইনফৰমেশ্যন ভিডিঅ' আপোনালোকক এটা বিষয়ে এডুকেট কৰা হৈ আছে জনোৱা হৈ আছে তাৰ মানেটো এইটো নহয় যে আপুনি কালি গৈ ঠাণ্ডা পানী দি গা ধুব আপোনাৰ নিমনীয়া হৈ যাব পাৰে আপোনাৰ চৰ্দি লাগি যাব পাৰে আপুনি অসুস্থতাৰ পিনে আগুৱাই যাব পাৰে চ' ইফ ইউ হেভ মেডিকেল কণ্ডিশ্যনছ ডু কনচাল্ট ইয়ৰ ডক্টৰ মই কম উইদাউট কনচাল্টিং ইয়ৰ ডক্টৰ ডোণ্ট ডু ইট নকৰিব ডোণ্ট টেক দ্য ড্ৰেছ অঁ য়েছ আপুনি যদি সুস্থ আপুনি যদি শাৰীৰিকভাৱে সুস্থ আপুনি যদি কৰিবও বিচাৰিছে তেতিয়াহ'লে আপুনি কি কৰক ইউ টেক আ লিটল ষ্টেপছ সৰুকৈ ময়ো লওঁ আইচ বাথ মই নলওঁ বুলি নকওঁ ময়ো লওঁ মই কেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ সেইটো মই নিজৰ জাৰ্ণিটো ক'ব পাৰোঁ যে মই এনেকৈ ষ্টাৰ্ট কৰিছিলোঁ যে মই বাকেট এটাত প্ৰথমতে নৰ্মেল যিটো নৰ্মেল ৰুম টেম্পাৰেচাৰ থকা পানী দি গা ধুলোঁ ধোৱাৰ পিছত লাষ্টত 2 মগ পানীহে ঠাণ্ডা পানী অলপ অলপ অলপকৈ দিলোঁ একেলগত নহয় অলপ অলপ দিলোঁ এনেকৈ এনেকৈ কৰি তাৰপিছত
বঢ়াই বঢ়াই গৈ থাকিলোঁ বঢ়াই বঢ়াই গৈ থাকিলোঁ। এতিয়াও মই এনেকুৱা নহয় যে ফুল এক বাল্টি দি মই গা নুধোঁ, এতিয়াও এতিয়াও মই আইচৰ ব্লক এটা ডিপ ফ্ৰিজত ৰাখিলোঁ বা কল্ড শ্বাৱাৰ ল'লোঁ লওঁ, কিন্তু মই একেলগত গোটেইখিনি কৰিবলৈ যোৱা নাই, মই অলপ অলপকৈ মই বডিটোক টিউনড হ'বলৈ দিছোঁ। আপুনি এদিন দুদিন তিনিদিনমান কৰাৰ পিছত লাহে লাহে বডিটো টিউন হ'বলৈ লয়, বডিটোৱে লাহে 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 গ্ৰহণ কৰিবলৈ আৰম্ভ কৰি দিয়ে। কিন্তু একেহাৰে কৰিব নালাগে, একেহাৰে বোলে আজিতে মই একদম ছুপাৰষ্টাৰ, আই এম দ্য উইম হফ, মই এতিয়াতে কৰিম, ন, ডোণ্ট ডু ইট, তেতিয়াহ'লে কিন্তু আপুনি বিপদত পৰিব, সেইটো ভুল আপুনি নকৰিব আৰু আনকো সেইটো কৰাৰ উপদেশ আপুনি নিদিব। আমি এটা ইনফৰমেশ্যন আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ, এইটোৰ বিষয়ে আপুনি আৰু ইন ডেপ্থ ষ্টাডি কৰক বা আপুনি কৰিব পাৰে নে নোৱাৰে সেইটো জানি লওক, কিন্তু য়েছ, এই অপশ্যনটো এভেইলেবল আছে, য়েছ, এইটোৰ সহায়েও মানুহে নিজৰ ডিপ্ৰেশ্যনটো দূৰ কৰিছে বা ডিপ্ৰেশ্যন দূৰ কৰা দেখা গৈছে। চ' আপুনি জনাটো দৰকাৰ যে এনেকুৱা এনেকুৱা কি কি নতুন বস্তু এইখন পৃথিৱীত বৰ্তমান আছে বা আপোনাৰ কাৰণে সহায়ক হ'ব পাৰে। হয় প্ৰিয় দৰ্শক, আজি ৱাছিম দাই কোৱাৰ দৰে আপোনালোকে পটককৈ আইচপাত নল'ব, অকণমান ভাবি চিন্তি চাব এবছলিউটলি। হয় প্ৰিয় দৰ্শক, যিহেতু আজি আমাৰ সময় শেষ হৈছে, আমি আমাৰ অনুষ্ঠান সামৰিব লাগিব, কিন্তু সামৰ আগতে কৈ গৈছোঁ আমাৰ যিটো ইউটিউব চেনেল আছে, ইউটিউবৰ ভিডিঅ'সমূহ চাই যদি ভাল পাইছে লাইক কৰিব পাৰে, কমেণ্ট কৰিব পাৰে, শ্বেয়াৰ কৰিব পাৰে আৰু লগতে সাবস্ক্রাইব কৰিব পাৰে। অসীম দা, তেনেহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ। ধন্যবাদ।